সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত ঢেকীয়াজুলী গাঁৱৰ এগৰাকী অতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ বিক্ৰম চেত্ৰী বি বিক্ৰম চেত্ৰীয়ে সুখ্যাতিৰে উত্তীৰ্ণ হৈ গাঁওখনলৈ সুনাম কঢ়িয়াই আনিছে ঘাট মাউৰা বিক্ৰম চেত্ৰীয়ে চাৰিটা বিষয়ত লেটাৰ নম্বৰ লাভ কৰি আশী শতাংশ নম্বৰ লাভ কৰি গাঁওখনলৈ সুনাম কঢ়িয়াই আনিছে ঘাট মাওৰা এইগৰাকী ছাত্ৰৰ সাফল্য তেতিয়া উৎফুল্লিত হৈ পৰিছে গাঁওবাসী আমাৰ লগত আছে বিক্ৰম চেত্ৰী এইগৰাকী হৈছে বিক্ৰম চেত্ৰী মাতৃ পিতৃ নথকা এইগৰাকী ছাত্ৰই হাইস্কুল শিক্ষান্ত পৰীক্ষাত আশী শতাংশ নম্বৰ লাভ কৰি চাৰি

অঁ দেউতাৰ ঢুকুৱা হ'ল তেৰ বছৰ আৰু মা ছয় বছৰ অ' দাদা আৰু মই দাদা মামা ঘৰত ঘৰতো থাকে তাৰপিছত হেৰি আছে কি কয় বৰদেউতা খুড়া আছে খৰচ ইমান নালাগিছিলেও দিছিলে আৰু খুৰা বৰদেউতা অসমীয়া হিন্দী চাইন্স ইংলিছ এতিয়া চোৱা নাই ক'ত পঢ়িম ল'ম অ নিশ্চয়কৈ এইগৰাকী ছাত্ৰ যাৰ নাম হৈছে বিক্ৰম চেত্ৰী ঘাটমাৰ এইগৰাকী ছাত্ৰই হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছে ঢেকীয়াজুলী ডন বক্স হাইস্কুলৰ পৰা আশী শতাংশ নম্বৰ লাভ কৰি চাৰিটা বিষয়ত লেটাৰ মাৰ্ক লাভ কৰিছে কি ক'ব হয় আমি সঁচাকৈ গৌৰৱান্বিত কাৰণ এই দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰগৰাকীয়ে যথেষ্ট কষ্ট কৰিছিল তেওঁ দিনে নিশাই অতি কষ্ট কৰি আজি আমাৰ গোটেই অঞ্চলবাসীলৈ গৌৰৱ কৰি আনিবলৈ সক্ষম হৈছে মই জনাত ছাত্ৰগৰাকী আমাৰ এসময়ৰ আমাৰ লোকপ্ৰিয় প্ৰাথমিক ছাত্ৰ আছিল ছাত্ৰগৰাকী সেই সময়ৰ পৰা অমায়িক ভদ্ৰ আৰু অতি নিৰ্জু স্বভাৱৰ আছিল আজিৰ তেওঁৰ এই ৰিজাল্ট পাই আমি সঁচাকৈ আনন্দিত হৈছোঁ উৎফুল্লিত হৈছোঁ এই আমি জনা এই ছাত্ৰগৰাকীক তেওঁৰ বৰদেউতা আৰু কাষত নিচে কাষত আছে খুড়া তেওঁলোকৰ পৰা তেওঁ কিঞ্চিত সহায় পাইছিল আৰু গাঁও গাঁও গাঁওবাসীসকলে তেওঁক মৰমৰ চকুৰে চাইছিল তেওঁলোকে যথাসম্ভৱ তেওঁক সহায় কৰিছিল এতিয়া ভাবোঁ আগন্তুক দিনত সদাশয় ব্যক্তিয়ে তেওঁক কিছুসংখ্যক হ'লেও সহায় কৰিব বুলি মোৰ এটা ক্ষুদ্ৰ এটা আশা আছে নিশ্চয়কৈ এয়া হৈছে বিক্ৰম চেত্ৰী অতি দৰিদ্ৰ পৰিয়ালৰ ঘাট মাৰা এইগৰাকী ছাত্ৰই হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈ ঢেঁকীয়াজুলিৰ ঢেকীয়াজুলী গাঁৱলৈ সুনাম কঢ়িয়াই আনিছে